নমস্কার, মোৰ নাম শ্রী দেবাঙ্গ ভূষণ বৰগোহাঁই। মই শিৱসাগৰৰ যুক্তলী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীত অধ্যয়নৰত এজন ছাত্ৰ। আজি এই অনলাইন বক্তৃতা প্ৰতিযোগিতাৰ নিৰ্ধাৰিত বিষয় হৈছে অন্ধবিশ্বাস কিয় অপকাৰী। যিবোৰ বিশ্বাস বা ধাৰণা যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত নহয়, যিবোৰ বিশ্বাস বা ধাৰণা সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়, যিবোৰ বিশ্বাস বা ধাৰণাত কোনো বিজ্ঞানসন্মত ভিত্তি নাথাকে, তেনেবোৰ বিশ্বাস বা ধাৰণাই হৈছে অন্ধবিশ্বাস। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণদেৱে এটা কথা কৈ থৈ গৈছে যে সমাজৰ আটাইতকৈ ডাঙৰ গধুৰ বুজাই হৈছে অন্ধবিশ্বাস আৰু কুসংস্কাৰ। যেতিয়ালৈকে এখন সমাজত অন্ধবিশ্বাস আৰু কুসংস্কাৰে নিৰ্বিবাদে বিচৰণ কৰিব, তেতিয়ালৈকে সেইখন সমাজ সুন্দৰভাৱে সুশৃংখলিতভাৱে আগবাঢ়িব নোৱাৰে। দৰাচলতে আমাৰ সমাজৰ পৰা অন্ধবিশ্বাসক পুলিয়াই পোখাই উভালি পেলাবলৈ হ'লে, আমাৰ অন্ধবিশ্বাসক সমাজৰ পৰা সম্পূৰ্ণভাৱে নিৰ্মূল কৰিবলৈ হ'লে আমাৰ সমাজৰ প্ৰত্যেকজন ব্যক্তি সচেতন হোৱাৰ উপৰিও প্ৰকৃতাৰ্থত শিক্ষিত হ'ব লাগিব। অতীজৰে পৰা আমাৰ সমাজ ব্যৱস্থাত অন্ধবিশ্বাসে ঠাই পাই আহিছে আৰু বৰ্তমান সময়তো আমাৰ সমাজতে নহয়, আমাৰ ভাৰতবৰ্ষতে নহয়, বিশ্বৰ বিভিন্ন প্ৰান্তৰ সামাজিক, অৰ্থনৈতিক, শিক্ষা বা স্বাস্থ্যৰ ক্ষেত্ৰতো অন্ধবিশ্বাসে কুঠাৰাঘাত কৰা পৰিলক্ষিত হৈছে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই চৰম শিখৰত উপনীত হোৱাৰ সময়তো আমাৰ সমাজ ব্যৱস্থাত পূজা পাতল, বলি বিধানৰ দৰে কাৰ্য সমাপন হৈ আহিছে। আমাৰ সমাজত ডাইনিক হত্যাৰ দৰে জঘন্য কাণ্ডও সংঘটিত হোৱা পৰিলক্ষিত হৈ আহিছে। অন্ধবিশ্বাসে আমাৰ সমাজত এনেদৰে শিপাই আছে যে কোনো এজন মানুহে এগৰাকী মহিলাক ডাইনী সজাবলৈ কুণ্ঠাবোধ নকৰে। দৰাচলতে ঈৰ্ষাপয়ন, সুযোগ সন্ধানী ব্যক্তিয়ে অন্ধবিশ্বাসক অস্ত্ৰ হিচাপে লৈ এদল মানুহক বিপথে পৰিচালিত কৰি সেই মানুহগৰাকীক হত্যা পৰ্যন্ত কৰায় আৰু সেইবাবেই অন্ধবিশ্বাস অপকাৰী। আনকি বৰ্তমান সময়ত আমি যেতিয়া ৰাতিপুৱা শুই উঠি বাতৰি কাকতখন পঢ়ো বা যেতিয়া আমি টেলিভিশ্যনত পৰ্দাখন মেলো, তেতিয়া আমি দেখিবলৈ পাওঁ যে অন্ধবিশ্বাসৰ অন্যতম উদাহৰণ জ্যোতিষ শাস্ত্ৰৰ চৰ্চাও তাত চলি থাকে। সমাজৰ নেতৃস্থানীয় ব্যক্তিসকলৰ হাতত যেতিয়া আমি দহোটা আঙুলি, দহোটা গ্ৰহ নক্ষত্ৰৰ নামত বিশ্বাসত তেওঁলোকে ৰাহু কেতুৰ নামত যেনেধৰণে তেওঁলোকে গ্ৰহ দহোটা আঙুলি, দহোটা আঙুলি পিন্ধে, তেতিয়া আমাৰ মনলৈ প্ৰশ্ন আহে যে বিজ্ঞান বা বিজ্ঞান মনস্কতা সেয়াই নেকি। আৰু যদি আমি মন কৰোঁ যে দেখিবলৈ পাওঁ যে বৰ্তমান সময়তো নৰ বলি বা জীৱ জন্তু বলি দৰে কাৰ্যও নিকৃষ্ট কাৰ্য আমি দেখিবলৈ পাই আহিছোঁ, যিটো কোনো বিজ্ঞানসন্মত নহয়, কোনো ধৰণৰ ইয়াত যুক্তি, কোনো ধৰণৰ সত্যতা ইয়াত নাই। বিশ্বাসৰ নামত মানুহে এটা জীৱক বধ কৰাটো কিমান অপৰাধ, এজন মানুহক পৃথিৱীৰ পৰা নাইকিয়া কৰাটো কিমান নিকৃষ্ট কাৰ্য আমি প্ৰত্যেকজন ব্যক্তিয়ে আমি বুজি পাওঁ আৰু সেইবাবেই অন্ধবিশ্বাস অপকাৰী। সাম্প্ৰতিক সময়তো আমাৰ সমাজত যেতিয়া এগৰাকী ছোৱালীক পুষ্পিতা হয়, সেই ছোৱালীগৰাকীক যেনেদৰে পুষ্টিকৰ আহাৰ গ্ৰহণ কৰিবলৈ দিব লাগে, সেই ছোৱালীগৰাকীক যিধৰণে থাকিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, তেতিয়া সেইটো কৰা কিন্তু আমাৰ পৰিলক্ষিত নহয়। সেই ছোৱালীগৰাকীক বহুত দিন লঘোণ দিয়া হয়, সেই ছোৱালীগৰাকীক এটা ঘৰৰ চুকত খেৰ পাৰি মাটিত শুবলৈ দিয়া হয়, যিহেতু যিটো অতিকৈ অস্বাস্থ্যকৰ পৰিৱেশত ছোৱালীগৰাকীক ৰখা হয়। ফলত সেই ছোৱালীগৰাকী বিভিন্ন ধৰণৰ সংক্ৰামক ৰোগ হোৱাও আমি দেখিবলৈ পাওঁ আৰু সংক্ৰামক ৰোগ হোৱাৰ পৰৱৰ্তী সময়ত সেই ছোৱালীগৰাকী মৃত্যু হোৱাও আমি দেখিবলৈ পাইছোঁ আৰু সেইবাবেই অন্ধবিশ্বাস অপকাৰী। আমি সকলোৱে মন কৰাটো দৰকাৰ যে বিগত সময়ত কৰোণা মহামাৰীৰ সময়ত আমি বাতি কাঢ়ি লৈ কৰোণা ভাইৰাছ খেদিবলৈ তৎপৰতা দেখুৱালে, কিন্তু কি হ'ল, কৰোণা ভাইৰাছ গ'ল জানো? নগ'ল। বৰ্তমান সময়তো গৰুক পূজা কৰাৰ নামত বিভিন্ন ধৰণৰ অন্ধবিশ্বাসী কাম কাজ আমাৰ সমাজত বৰ্তমানৰ প্ৰচলন লাভ কৰি আছে। এইবোৰ বিষয় আটাইতকৈ দুৰ্ভাগ্যজনক। গতিকে আমাৰ সমাজৰ পৰা অন্ধবিশ্বাসক পুলিয়ে পোখা আমি উভালি পেলাব লাগিব আৰু সেইটো কৰিবলৈ যাওঁতে আমাৰ সমাজত বসবাস কৰা প্ৰত্যেকজন ব্যক্তি উচ্চ শিক্ষাৰে শিক্ষিত হোৱাৰ উপৰিও বিভিন্ন ধৰণৰ কিতাপ গ্ৰন্থ পঢ়ি অন্ধবিশ্বাস সম্পৰ্কে সজাগতা বৃদ্ধি কৰিব লাগিব। আমাৰ সমাজখনক অন্তৰায় হিচাপে থিয় দিছে একমাত্ৰ অন্ধবিশ্বাসে। আহক আমি সকলোৱে আমাৰ সমাজৰ পৰা, আমাৰ দেশৰ পৰা, আমাৰ বিশ্বৰ পৰা অন্ধবিশ্বাস নামৰ এই কীটটো সম্পূৰ্ণৰূপে নাইকিয়া কৰি এখন সুস্থ সবল সমাজ গঢ়ো, য'ত ভৱিষ্যতৰ প্ৰজন্মই সুন্দৰভাৱে, ভৱিষ্যতৰ প্ৰজন্মই বিজ্ঞানসন্মতভাৱে বসবাস কৰিব পাৰিব।